ৱেলকাম টু এম্বিচন গ্ৰাউণ্ড আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পেপাৰ ফাইভ ডেট মিনছ ড্ৰাইভাৰৰ আজি পৰীক্ষা হৈ গ'ল আৰু এই পৰীক্ষাৰ মেম'ৰি বেড কুৱেশ্যনবোৰ আপোনালোকক ক'ম যিখিনি আপোনালোকৰ আপকামিং পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব আৰু যিহেতু গ্ৰেড ফ'ৰ মানে ড্ৰাইভাৰৰ পৰীক্ষা দিলে তেখেতসকলে আনচাৰবোৰ মিলাই ল'ব পাৰিব আৰু যিহেতু পৰীক্ষা দিয়া নাছিলে তেখেতসকলে আপকামিং এ পি ডি চি এল ডি এইচ এছ পৰীক্ষাৰ বাবে আপোনালোকে জানিব পাৰিব পেটাৰ্ণ কেনেকুৱা আহিছিলে ত' আমি কুৱেশ্যনবোৰ চাই লওঁ ত' ফাৰ্ষ্ট কুৱেশ্যন আছিলে ফাৰ্ষ্ট এলবাম অফ জুবিন গাৰ্গ জুবিন গাৰ্গৰ প্ৰথম কোনখন আছিলে আনচাৰ ইজ আনামিকা নেক্সট হৈছে হু ৰড অভিজ্ঞান শাকন্তলম শাকুন্তলম লিখিছিলে কোনে কালিদাসম্বৰ প্ৰশ্ন আহিছিলে ষ্টেট ফ্লাৱাৰ অৱ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ মানে ৰাজ্যিক ফুল কোন নাম কি সেইটো হৈছে অসমীয়াত যদি কওঁ কপু ফুল আৰু ইংলিছত ক'লে ৰাইনষ্ট্ৰিছ ৰেটুচা এইটো অৰুণাচল বুলি নহয় অসমৰো হয় ঠিক আছে ত' কপৌ ফুল দুটা ষ্টেটৰ ষ্টেট ফ্লাৱাৰ হয় এটা হৈছে অৰুণাচল আৰু অসম ঠিক আছে পৰীক্ষাত আহিছিলে অৰুণাচল এতিয়া চাৰি নম্বৰ প্ৰশ্ন হাউ মেনী শ্বেডিউল আৰ দে ইন ইণ্ডিয়ান কনষ্টিটিউচন মানে ভাৰত বাৰটা নেক্সট পাঁচ নম্বৰ প্ৰশ্ন সু ৰড ৰজত তাৰংগিনী ৰজত তাৰংগিনী কোনে লিখিছিলে কলহানাই লিখিছিলে আৰু কালহানা হৈছে আপোনাৰ কাশ্মীৰী হিষ্টৰিয়ান তেখেতে লিখিছিলে ঠিক আছে ছয় নম্বৰ হুৱেৰ আৰু অলিম্পিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছাপ'জ টু বি হেল্ড তাৰমানে অলিম্পিক দুহেজাৰ চৌবিছ ক'ত অনুষ্ঠিত হ'ব পেৰিছত সাত নম্বৰ প্ৰশ্ন হু ইজ নৌন এজ দ্য আইৰণ মেন অফ ইণ্ডিয়া কাক আইৰণ মেন মানে লৌহ মানৱ বুলি জনা যায় চৰ্দাৰ বল্লভ ভাই পাটেলক চৰ্দাৰ বল্লভ ভাই পাটেলক লৌহ মেন বুলি জনা যায় নেক্সট ফাইন দ্য অড ওৱান মানে অমিলটো বাছি উলিয়াব লাগে চাৰিটা অপশ্যন আছিলে দুই তিনি পাঁচ আঠ ইয়াৰ আনচাৰ কোনটো হ'ব চাওক দুই তিনি পাঁচ আঠত দুই এটা হৈছে আপোনাৰ মৌলিক সংখ্যা মানে হৈছে প্ৰাইম নাম্বাৰ ইংলিছত প্ৰাইম নাম্বাৰ বুলি কয় অসমীয়াত ক'লে মৌলিক সংখ্যা তিনিও এটা মৌলিক সংখ্যা প্ৰাইম নাম্বাৰ পাঁচো এটা মৌলিক সংখ্যা কিন্তু আঠটো মৌলিক সংখ্যা নহয় ঠিক আছে আঠটো মৌলিক সংখ্যা নহয় তো আঠ হ'ব আঞ্চাৰ কিয় মৌলিক সংখ্যা নাই কাৰণ আঠত আপুনি ফেক্টৰাইজেচন কৰিলে আঠ আঠ গুণ আঠ দুই চাৰি গুণ আঠ ডেট মিনছ দুটাতকৈ বেছি উৎপাদক আছে সেইকাৰণেতো মানে মৌলিক সংখ্যা নহ'ব আৰু দুই তিনি পাঁচ এইকেইটাৰ তো ইমানে কি দুই এক গুণ দুই ইয়াৰ মৌলিক উৎপাদক কেইটা তো দুটা মৌলিক উৎপাদক থাকিলে তাক মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কোৱা হয় তিনি তিনিৰ কেইটা মৌলিক উৎপাদক আছে তিনি ইন্টু ওৱান দুটা পাঁচৰ কেইটা মৌলিক উৎপাদক আছে পাঁচ ইন্টু এক দুটা তাৰমানে যিবোৰ সংখ্যাৰ কেৱল মাত্ৰ দুটা মৌলিক উৎপাদক পোৱা চৰি যিবোৰ সংখ্যাৰ কেৱল মাত্ৰ দুটা উৎপাদক পোৱা যায় বা ফেক্টৰ পোৱা যায় তাক মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কয় দাম্বাৰলি টু ফেক্টৰ ডেট ইজ কল্ড প্ৰাইম নাম্বাৰ ঠিক আছে ত' প্ৰাইম নম্বৰ ৰিলেটেড কম্পজিট নাম্বাৰ সেইখিনি মই আপোনালোকক কৈ দিওঁ কম্পজিট নাম্বাৰ মানে হৈছে অসমীয়াত যোগী সংখ্যা হয় যোগী সংখ্যা মানে মোৰ দেন টু ফেক্টৰ থাকিব লাগিব যেনেকুৱা ফ'ৰ সংখ্যাটো চাওক ফ'ৰ এক গুণ ফ'ৰ আকৌ দুই দুই গুণ চাৰি এটা দুটা তিনিটা ঠিক আছে এতিয়া যদি মই ছয় লিখোঁ ছয় এক গুণ ছয় দুই তিনি গুণ ছয় আকৌ যদি ন লিখোঁ ন এক গুণ ন তিনি তিনি গুণ ন এটা দুটা তিনিটা এটা দুটা তিনিটা চাৰিটা ত' দুটাতকে বেছি উৎপাদক আছে সেইকাৰণে এইটো এটা কম্পজিট নাম্বাৰ বা যোগী সংখ্যা কিন্তু এইবিলাকত চাওক কেৱল মাত্ৰ দুটা উৎপাদক সেইকাৰণে ইয়াত প্ৰাইম নাম্বাৰ বা মল্লিক আনচাৰ ইজ এইট ঠিক আছে নেক্সট প্ৰশ্ন ষ্টেট বাৰ্ড অফ আছাম অসমৰ মানে ৰাজ্যিক বাৰ্ড কোনখন হয় এইটো হৈছে দেওহা ইংলিছত ক'লে হোৱাইট উইং যাক ঠিক আছে নেক্সট দহ নম্বৰ টুচু পূজা ইজ এছ এছিয়েটেড উইথ হুইচ অফ দ্য ফলিং কমিউনিটিছ অফ আছাম ঠিক আছে ত' টুচু পূজা কোনখন কমিউনিটিৰ লগত জড়িত অসমৰ সেইটো হৈছে চাহ জনগোষ্ঠী টি ট্ৰাইব মানিলা ইজ দ্য কেপিটেল অফ মানিলা কোনখন মানে ৰাষ্ট্ৰৰ কেপিটেল হয় মানে ৰাজধানী হয় ফিলিপাইনছ বাৰ নম্বৰ প্ৰশ্ন লোটাছ টেম্পল ইজ চিচুৱেটেড লোটাছ টেম্পল ক'ত অৱস্থিত নিউ দেলহি ঠিক আছে দ্য ভিলেজ ইজ ফেমাছ ফৰ ঠিক আছে দ্য ভিলেজ আছাৰী কান্দি মোক কুৱেশ্যনটো টাইপিঙত ভুল হ'ল দ্য ভিলেজ আছাৰী কান্দি ঠিক আছে মাটিত যিবোৰ বস্তু বনোৱা হয় ত' আছাৰী কান্দি ভিলেজ টাৰ বাবে বিখ্যাত কোৰ্চ আৰম্ভ কৰি আছো ত' যদি আপোনালোকে ভিডিঅ' অলৰেডি দুটা দিয়া হৈছে এ বি ডি চি এল ইংলিছৰ মেথছৰ ভিডিঅ'টো আহি আছে অতি সোনকালে ত' এইকেইটা প্ৰশ্নই মেমৰি বেচ হিচাপে পাইছিলো ষ্টুডেণ্টৰ পৰা সেইখিনি আপোনালোকক দি দিলো বাকী যদি আপোনালোকৰ কিবা মনত থাকে কমেণ্ট বক্সত জনাব ঠিক আছে ভিডিঅ'টো ইমানেই ধন্যবাদ